ইমান দামি কাপড় কিয় কিনিব লাগে? দরকার আছে কারণে তো কিনিছো। আরে ভাই, নতুন কাম নতুন কাপড়। ও ভাইটি, তুমি মনত আছে নে আমি প্রমোশন পোৱাৰ পিছত ককাইদেউ কি কৈছে? আছে আছে, নতুন ক্লাস নতুন কিতাব। মিলিৰ এডমিশ্যনৰো ব্যৱস্থা কৰিব লাগিব, তই সময় পাবি জানো? হ'ব দে, মই কিবা এটা কৰিম। গুড, ষ্টাৰ্টিং হিচাপে তোমাৰ চেলাৰিটো বেয়া নহয়। আমাৰ দিনত হোৱা হ'লে তোমাৰটো নিজকে ৰজা ৰজা লাগিলহেঁতেন, কিন্তু আজিকালি ফাইভ ফিগাৰৰ এটা চেলাৰি নহ'লে তোমাৰ মিনিমাম ষ্টেণ্ডাৰ্ড মেইনটেইন কৰা প্ৰব্লেম হ'ব। তুমিনো কি টকা টকা কৰি আছা বাবা? অনুজে ফাৰ্ষ্ট এটেম্পটতে কামটো পাইছে, সেইটোহে ডাঙৰ কথা, টকাটোনো কি? নহয় স্মিতা, অংকলে ঠিকেই কৈছে, আজিৰ তাৰিখত টকাই সকলো। আপুনি মোৰ গানৰ সুৰ কৰিছে, শুনি তৎনাইকিয়া হ'ল, গুচি আহিলোঁ। তুমি গান খুব ভাল পোৱা। আৰু কি, জীৱনতনো আৰু আছে কি? এই, বয়সটো চাই কথাবোৰ অলপ বেছি ডাঙৰকৈ কৈছা নেকি বাৰু? ডাঙৰ হ'ল নেকি, মই দেখোন গমেই নাপালোঁ, চৰি। আপোনাক অৱশ্যে মই বহুত আগৰে পৰাই জানো। মোক? মই জোনালীৰ মোমায়েক। কি মনত পৰিছে? মই আপোনাক তুমি বুলিয়েই কওঁ বাৰু, তুমিতো একেবাৰে ঘৰৰে ল'ৰা দিয়াচোন। আৰু ৰ'ব, এইটো মোৰ অফিচ আৰু আপুনি মোৰ ওচৰলৈ এটা অফিচিয়েল কামত আহিছে, আমি বৰ বেছি ঘৰুৱা নহয় ভাল নেকি? দ্বিতীয়তে, আপুনি মোক মনত ৰখাৰ দৰে ময়ো আপোনাক পাহৰা নাই, কিন্তু আমাৰ মাজৰ সম্বন্ধটো এইখিনিলৈকে আগবাঢ়ি থাকক। আপুনি নিয়মতে টেণ্ডাৰ দিয়ক, উপযুক্ত বুলি বিবেচিত হলে নিশ্চয় কামটো আপুনিয়ে পাব। হেল্ল', পাইছে? ভাড়া কিমান? তই কৈছ কি এইবোৰ? কিয় কিয় মানে? আরে নবহতক মই ইয়ালৈ মাতি আনিছো, মিলিৰ কলেজত এডমিশ্যন হৈছে, আর তই এতিয়া কৈছ নবহত ইয়াত থাকিব নোৱাৰে? অঁ, মই কি বেয়া কথাটো কৈছো? নবহতে ইয়াতে এনেকৈ হাতে হাতে প্লেট লৈ ভাত খাবলৈ আহিছে নেকি? নাই না ভাইটি, এইটোনো কি কথাটো? কাইলৈৰ পৰা মই বেলেগ এটা ব্যৱস্থা কৰিম নহয়। অঁ, কাইলৈৰ পৰা মই এটা বেলেগ ব্যৱস্থা কৰিছোঁ, অলপ ভালকৈ থকাৰ ব্যৱস্থা। কি ঘৰ কেনেকুৱা লাগিছে? বৰ ধুনীয়া লাগিছে, কিন্তু ভাড়া বৰ বেছি হ'ব চাগে। নবৌ, তুমি ঘৰ চম্ভালা, ভাড়াৰ কথা ভাবিবলৈ মই আছো নহয়। পিলে, কলেজ যাবি নহয়, ওলা গৈ যা। ঠিক আছে। নিজৰ ঠাইত পষ্টিং হৈছে কাৰণেতো তুমি হাউচ এলাউন্সটো নোপোৱা বুলি কৈছিলা, তথাপিও তুমি ইমানবোৰ ভাড়া দি ফ্লেট ল'বলৈ গ'লা কিয়? কিয় মানে? মইতো কৈছোৱে যে নবৌৰ মিলিকত দাদাই আমাৰ লগত থাকিবলৈ ইয়ালৈ লৈ আনিছে। আগৰ ঘৰখনৰ অৱস্থাটো তুমিতো জানাই। তেতিয়াহ'লে তেওঁলোকৰ দায়িত্ব তোমাৰ দাদাই ল'ব লাগিছিল। মিতা, মই কথাবোৰ শুনি আছিলোঁ। এটা কথা কি জানা অনুজ, আজিৰ যুগত মানুহে আগে সদায় নিজৰ কথা ভাবিব লাগে। কিন্তু মইতো মোৰ নিজৰ মানুহখিনিৰ কথাকে ভাবিছোঁ, এইটোক আপুনি নিশ্চয় অন্যায় বুলি ক'ব নোৱাৰো। মই সেইটো ক'ব খোজা নাই। মই আহিছো। স্মিতা, মই তোৰ মনৰ ভাৱ ধৰিব পাৰিছো। সেই পৰিয়ালটোৰ বাবে অনুজে নিজৰ কাৰণে, অৰ্থাৎ তহঁতৰ ভৱিষ্যতৰ কাৰণে
একো কৰিব নোৱাৰিব। কিন্তু তেওঁকতো মই এই সাধাৰণ কথাটোকে বুজাব পৰা নাই। কোনো দৰকাৰ নাই, তোৰ কামো হ'ব লাগে আৰু সেই পৰিয়ালৰ মানুহ তোক লৈ সন্তুষ্ট থাকিব লাগে। হেল্ল' মিষ্টাৰ কোঠাৰী, ৰমেশ চৌধুৰী ইয়াৰ। নাই নাই নাই, মইতো আগেয়ে আপোনাক থেংকছ ক'ব লাগিছিল। আপুনি মোৰ কথামতে যে অনুজ বৰুৱাক চাকৰিটো দিলে। অনুজ বৰ ভাল ল'ৰা। আচ্ছা মিষ্টাৰ কোঠাৰী, আপোনাৰ হেড অফিচ কলকাতাত? অ' চিয়'ৰ চিয়'ৰ, কলকাতা ইজ এ ভেৰি নাইচ চিটি। ইয়েছ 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 অভিজিত, তুমি মোক জানাই, কিন্তু কল্পনাই হয়তো মোক এতিয়াও ভালকৈ জানিব পৰা নাই। মই অসমীয়া মডাৰ্ণ ছঙৰ ইনচাইড আউটচাইড সব চিনি পাওঁ। মই কৈছো তোমাৰ এই এলবাম হিট, ছুপাৰ হিট, মেগা হিট হ'ব, ঠিক জুবিনৰ অনামিকাৰ নিচিনা। কিন্তু আগতে এলবামটো ৰিলিজ কৰকচোন। আৰে হিট আৰু ৰিলিজৰ মাজত কি সম্বন্ধ? মই কৈছো এইটো চিয়'ৰ শ্বট ছুপাৰ হিট। আৰু মোৰ এই কল্পনাৰ গান ৰিলিজ হোৱাৰ পাছততো ইয়াৰ দহটা পাপে কৰো জন্ম। দহটা মানে? পাইৰেটছ, আমাৰ আৰ্টিষ্টবোৰৰ তেজ ঘুহি খোৱা চোৰ, তোমাৰ এলবামটোকে নিজৰ বুলি চলাই, নিজৰ ঘৰ চলোৱা নৰ্দমাৰী পোকবিলাকৰ কথা কৈছো। গতিকে আজিয়ে আমি ফূৰ্তি কৰি ল'ব লাগে। ইয়েছ, আমি এটা ছুপাৰ হিট এলবাম বনালো। আৰু তোমালোকৰ মাননি ফুল এণ্ড ফাইনেল। কিন্তু অভিমন্যুদা, আগতে এলবামটো ৰিলিজ হ'ব লাগচোন। ৰিলিজটো হ'বই, হিটো হ'ব কাৰণে লগে লগে চুৰিও হ'ব। মোৰ হাতলৈ আহিবলগীয়া টকাৰ এটা ডাঙৰ অংশ চোৰৰ ঘৰলৈ যাব। তেতিয়া যদি মোৰে মনটো বেয়া হৈ যায়, তোমালোকক টকা দিবৰ মন নোযোৱা হৈ যায়। অভিমন্যুদা, হৈ যাব পাৰে, মইতো মহাভাৰতৰ কেৰেক্টাৰ নহয়। তোমালোকে কষ্ট কৰিছা, তোমালোকৰ টেলেণ্টক মই ৰেচপেক্ট কৰিবই। কি হ'ল? কিন্তু মোৰ ভাল লাগিছে, মই অন্তত তোমাৰ এটা আশা পূৰণ কৰিব পাৰিলোঁ।